নমস্কাৰ সকলোকে স্বাগতম জানাইছো ৰাহুল টেনেম ইউটিউব চেনেলটোলৈ তোমালোকৰ যিসকলে এইবাৰ এইচএছ ছেকেণ্ড ইয়াৰ পাইছা তোমালোকৰ বাবে আজিৰ এইটো ভিডিঅ'ত মই তোমালোকৰ ইংলিছৰ সিলেবাসৰ বিষয়ে ডিসকাস কৰিম তোমালোকে কোনকেইটা লেছন চাব লাগিব আৰু গ্ৰামাৰৰ কি কি চাব লাগিব আৰু কোনকেইটা লেছনছৰ পৰা কিমান মাৰ্কছ থাকিব সবিশেষ আলোচনা কৰিম এই ভিডিঅ'টোত সো তোমালোকে ভিডিঅ'টো শেষলৈকে চাবা সো তোমালোকে ইয়াতে সিলেবাসখন দেখিবলৈ পাইছা সিলেবাস ফর হায়ার সেকেন্ডারি সেকেন্ড ইয়ার কোর্স টোটাল মার্কস থাকিব 100 আর সেকশন এর পর তোমালোকৰ থাকিব রিডিং স্কিলস আর তাত মার্ক থাকিব 10 মার্কস রিডিং স্কিলসৰ পৰা তোমালোকৰ আনসিন প্যাসেজ থাকিব প্রসৰ পৰা আর সেকশন বিট তোমালোকে দেখিবলৈ পাবা এডভান্স রাইটিং স্কিলস আর এডভান্স রাইটিং স্কিলসৰ তোমালোকৰ টোটাল মার্কস থাকিব 25 অর্থাৎ ইয়াতে তোমালোকৰ লেটার রাইটিং রিপোর্ট রাইটিং এপ্লিকেশন নোটিস পোস্টার এইবিলাক থাকিব আৰু সেকশন সিট তোমালোকৰ গ্ৰামাৰ থাকিব আৰু তাত তোমালোকৰ টোটেল মাৰ্কছ থাকিব 20 গ্ৰামাৰৰ পৰা তোমালোকৰ নেৰেশ্যনত থাকিব 4 মাৰ্কছ ভইচ চেঞ্জত থাকিব 3 মাৰ্কছ টেন্সত থাকিব 5 মাৰ্কছ আৰু প্ৰিপজিচনত থাকিব 4 মাৰ্কছ আৰু ট্ৰেন্সফৰ্মেশ্যন অফ চেণ্টেন্সত থাকিব 4 মাৰ্কছ আৰু সেকশন ডিত তোমালোকৰ যিহেতু দুটা কিতাপ থাকিব ছেকেণ্ড ইয়াৰত এটা হ'ল ফ্লেমিংগো আৰু আনটো হ'ল ভিষ্টাছ ফ্লেমিংগোৰ পৰা টোটেল মাৰ্কছ থাকিব 30 আৰু ভিষ্টাছৰ পৰা মাৰ্ক থাকিব 15 তোমালোকৰ যিখন ফ্লেমিংগো বুক আছে সেই কিতাপখনৰ তোমালোকে গোটেইকেইটা লেছনছ চাব নালাগে তাৰে কিছুমানহে লাগে কোনকেইটা লাগিব মই তোমালোকক জনাই দি আছোঁ তাৰ তোমালোকক দ্য লাষ্ট লেছন এই লেছনছটো চাব লাগিব তোমালোকে আৰু মেমইজ অফ ছটা চাহিব এইটোও চাব লাগিব তাৰপিছত লছ স্প্ৰিং ইণ্ডিগো গয়িং প্লেচেছ এইকেইটা আছিল প্ৰছৰ ফালৰ পৰা অৰ্থাৎ প্ৰছ তোমালোকে এইকেইটা চাব লাগিব ফ্লেমিংগো বুকখনৰ পৰা আৰু পঁয়ত্ৰিছ চাব লাগিব মাই মাডাৰ এট 66 কিপিং কোৱাইট এ থিং অফ বিউটি এ ৰোড চাইড ডিষ্টেঞ্চ পঁয়ত্ৰিছৰ পৰা তোমালোকে এই চাৰিটা লেছন চাব লাগিব আৰু প্ৰছৰ পৰা পাঁচটা লেছন চাব লাগিব আৰু তোমালোকৰ যিখন ভিষ্টাছ বুক আছে তাৰে তোমালোকে দ্য টাইগাৰ কিং এই লেছনছটো চাব লাগিব দ্য এনেমি এইটোও চাব লাগিব অন দ্য ফেচ অফ ইট এই লেছনছটোও চাব লাগিব মেমৰিজ অফ চাইল্ডহুড এই লেছনছটোও চাব লাগিব তোমালোকে আৰু শেষত মাঘ বিহু অৰ মাঘৰ দুমাহী এই লেছনছটো তোমালোকে চাব লাগিব সো তোমালোকে যদি আজিৰ এই ভিডিঅ'টো চাই ভাল পালা তেতিয়াহ'লে তোমালোকৰ বন্ধুবৰ্গলৈ শ্বেয়াৰ কৰি দিবা আৰু আগলৈ তোমালোকক কেনেকুৱা ধৰণৰ ভিডিঅ'সমূহ লাগে তোমালোকে কমেণ্ট কৰি নিশ্চয় জনাবা তেতিয়ালৈকে থেংক ইউ ছ' মাছ জয় আই অসম